ওদালগুৰি জিলাৰ ভাৰত ভূটান সীমান্তৱৰ্তী খালিংদুৱাৰ বনাঞ্চলৰ পৰা খাদ্যৰ তাৰণাত জন অৰণ্যৰ মাজলৈ নামি অহা বন্য হস্তীৰ জাকে দীৰ্ঘদিন ধৰি ঘাগ্ৰা হাতীগড় ভেলাকুটি অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে। বন্য হস্তীৰ জাকটোৰ ভিতৰত ৰাইজে নাম দিয়া লাডেন নামৰ হাতীটো এক প্ৰকাৰে দিনে নিশাই এই অঞ্চলসমূহত উপদ্ৰৱৰ সৃষ্টি কৰি আহিছিল, যাৰ ফলত নিশাটো বাদে দিনতে মানুহে ঘৰত থকাৰ অসুবিধাৰ সন্মুখীন হৈছিল। বহু লোকৰ ঘৰ বাৰী খেতিপথাৰ অনিষ্ট কৰাৰ লগতে তাণ্ডৱ চলাইছিল লাডেনে। যোৱা নিশা ঘাগ্ৰাত লাডেন নামৰ বয়স্ক মতা হাতীটোৱে কৰুণ মৃত্যুক সাৱটি ল'ব লগা হয়। হাতীটোৰ মৃত্যুৱে এক প্ৰকাৰে ৰহস্যৰ সৃষ্টি কৰিছে। গাঁৱৰ ৰাইজে ৰাতিপুৱা 4:00 বজাত হাতীটো পৰি থকা অৱস্থাত প্ৰত্যক্ষ কৰি বন বিভাগৰ লোকক খবৰ দিয়ে। মৃত্যুৰ পূৰ্বে হাতীটোৱে বহু সময় ধৰি চিঞৰবাখৰ কৰা বুলি ৰাইজে জানিবলৈ দিয়ে। ঘটনাস্থলীত পশু চিকিৎসক উপস্থিত হৈ লালনৰ মৃত্যু খাদ্যৰ বিষক্ৰিয়াৰ ফলত হোৱা বুলি জানিবলৈ দিয়ে। আমি যোৱাকালি মানে এইটো 6:30 মানত আমি যেনিবা ডিউটি দিলোঁ, হাতীৰ ডিউটি, আমাৰ হাতীৰ উৎপাত বহুত হৈ আছে এইপিনে, হাতীৰ সদায় আহি থাকে, আমাৰ উপদ্ৰৱ বহুত হৈ আছে হাতীৰ, আমাৰ গৰীব দুখীয়াবিলাক বহুত কষ্ট পাই আছে। এইটো কাৰণে আমি যিমান ল'ৰা ডেকাবিলাক আছে আমি চব গোটেইকেইটা আমি মানে ডিউটি দিওঁ পাৰ ডে, কি হাতীৰ কাৰণে ডিউটি কৰোঁ আমি পাৰ ডে। তো সেইটো ছাৰ আমি মানে যেনিবা যোৱাকালিৰ ঘটনাটো মই মানে ক'ব বিচাৰিছোঁ আপোনালোকক, আমি 6:00 বজাৰ পৰা আন্ধাৰা হৈ যায়, 6:00 বজালৈকে আমি মানে 11:30 বজাত আমি ডিউটি দিলোঁ। ডিউটি দিয়াৰ পিছত হাল্লা গোলা একো নাই, সেইপিনে হাল্লা গোলা বেলেগ ছাইডৰ পিনে শব্দবিলাক শুনি আছোঁ আৰু। শুনাৰ পিছত আমি ভাবিলোঁ এই হাতী নাহে, তাৰপাছত বৰষুণ আহি গ'ল ছাৰ। বৰষুণ অহাৰ পিছত আমি ক'লোঁ যে বৰষুণ আহি গ'ল, এতিয়াতো আমি বৰ্তমান এতিয়া উপায় নাই, আমাৰ বতাহ লাইটো গুচি গ'ল। তাৰপাছত আমি ছাৰ একো মানে যেনিবা এটা ভয় লাগি গ'ল আমাক, কি এইটো ডেঞ্জাৰ এৰিয়া আমাৰ, যদি আমি হৈ গ'লে কি হ'ব, আমাৰ গোটেইকেইটা গুচি গ'ল আপোনাৰ আপোনাৰ ঘৰত বৰষুণ অহাৰ পিছত। তাৰপিছত আমিও নিজে নিজে যাই পিনে টোপনি মাৰিলোঁ। আমি টোপনি মৰাৰ পিছত আমি ডাইৰেক্ট শুই গ'লোঁ, শুই গৈ 4:00 বজাত আমাৰ দুজন ল'ৰা যাই পিনে ডাইৰেক্ট কৈ আছে কি এটা হাতী আহি পিনে আপোনাৰ ঘৰৰ কাষত ওচৰত এটা শুই আছে, এনেকুৱা ক'লা। এনেকুৱা কোৱাৰ পিছত আমি ডাইৰেক্ট ক'লোঁ ঠিক আছে বাৰু কি কৈ আছে তহঁতে বুলি, আমি এটা চক খাই গ'লোঁ। চক খোৱাৰ পিছত আমিতো বাধ্য হৈ গ'লোঁ, তো মানুহবিলাক মই যাই পিনে চব আঁতৰি আনিলোঁ। আঁতৰি আনি পিনে মই ক'লোঁ ঠিক আছে বাৰু, এইটো আমি অলপমান VDP ছেক্টৰী আমাৰ গাঁৱত জনাই দিওঁ, চবে আমি আহি পিনে চাই আছোঁ যে হাতীটো শুই আছে। হোৱাৰ পিছত আমি হাল্লা গোলা কৰিলোঁ, হাতীটো কিয় শুই আছে, কিয় শুই আছে, হাল্লা গোলা কৰাৰ পিছত হাতীটো মানে ইমান হাল্লা কৰি আছোঁ আমি চবে যাই পিনে, হাতীটো শুই আছে, চলো ঠিক আছে বাৰু, ইমান হাল্লা কৰি আছোঁ হাতীটো একো টাচে নকৰে, মানে আমি বোলোঁ কিবা এটা প্ৰব্লেম হৈছে হাতীটো, কিয় মানে আমাক ভয়ো লাগি আছে ওচৰত যাব কাৰণে, কেতিয়া উঠি পিনে আমাক দাউৰি পিনে মাৰি নিদিয়ে, এনেকুৱা মানে আমিতো ভয়ে আগৰ পৰা সোমাইছে আমাৰ ভিতৰত। সেইটো কাৰণে ছাৰ আমি ডাইৰেক্ট মানে সেইটো ভয় কৰাৰ পিছত আমি এনেকুৱা হওঁতে হওঁতে 4:45 বাজি গ'ল ছাৰ, ৰাতিপুৱা 4:45 বজাৰ পিছত আৰু অলপমান ৰশ্মি আহি গোৱাৰ পিছত উজ্বলা আহি গ'ল পিছত, তাৰপিছত আমি নিজে গম পালোঁ কি নাই এইটো এটা কিবা এটা হৈছে। তাৰপাছত আমি তালে যাই পিনে চব VDP ছেক্টৰীও আছিলোঁ, আমি চবে পুলিচক ফোন কৰিলোঁ। পুলিচক ফোন কৰাৰ পিছত তেখেতে ক'লে ডাইৰেক্ট এইটো ফৰেষ্ট ডিপাৰ্টমেণ্টক ফোন কৰক, ফৰেষ্ট ডিপাৰ্টমেণ্টক চবে মিলিজুলি আমি ৰাজহ হিচাপত আমি চবে এটা আলোচনা কৰি আমি ফৰেষ্ট ডিপাৰ্টমেণ্ট আহি পিনে এইবিলাক এতিয়া তদন্ত কৰি আছে, এইটোৱে তদন্ত কৰি আছে এতিয়া আপোনালোকে, সেইটোৱে মই আহ্বান জনাই আছোঁ কি এতিয়া। আৰু এটা কথা ছাৰ, ছেকেণ্ড কথা, এতিয়া আমাৰ এইটো মাটিটোতো আমাৰ নিজৰ মাটি হয়, আমাৰ ম্যাদী মাটি হয় ছাৰ, এইটো এতিয়া মই ক'লোঁ এতিয়া এইটো আমি অলৰেডি এইটো মোৰ নিজৰ নামতে আছে, এতিয়া হাতীটো আৰু চৰকাৰৰ বস্তু, এতিয়া মোৰ নিজৰ ব্যক্তিগত মাটিটো দিব নোৱাৰোঁ মই, সেইটোৱে মই কৈ আছোঁ, মোৰ নিজৰ ব্যক্তিগত কিয় কেনেকুৱা দি দিম মাটিটো। সিহঁতে ডাইৰেক্ট কৈ আছে নাই এইটো আমাৰ নিয়ম নাই, এইটোতো য'ত হাতী মৰে তাতে খান্দিব লাগে, এইটোতো নিয়ম ছিষ্টেম নাজানো আমি এইবিলাক, এতিয়া মোৰ মাটিটো যদি এনে নষ্ট হৈ যাব না, সেইটো কাৰণে সিহঁতে কৈ আছে কি DC তাত কথা পাতিব লাগে, DO-ৰ তাত কথা পাতিব লাগে, সেইবিলাকতো ছিষ্টেম নহয়। এতিয়া হাতী আহি পিনে ইমান আমাৰ গৰীব দুখীয়াবিলাক ইমান উৎপদ্ৰৱ কৰি আছে, সেইবিলাক মানে আপোনালোকে নিজে জানিব লাগে, সেইকিনে সেইবিলাক কাৰণে একো সহায় নিদিয়ে। এতিয়া হাতী এটা মৰিল বুলি আপোনালোকে আহি পিনে ইমান আমাক দম দি পিনে তাতে আৰু কি তাতে হেৰি হাতীটোৱে বন্য হস্তীয়ে এতিয়া কিছুদিন ধৰি আপোনালোকৰ অঞ্চলসমূহ বন্য হস্তীয়ে তাণ্ডৱ চলাই আছিলে, বহু লোকৰ ঘৰ দুৱাৰ ভাঙিছে, ফৰেষ্টৰ লোকক খবৰ দিলে তেওঁলোকে সময়মত আহি নাপায় বুলি অভিযোগ উঠিছিলে, আজি ফৰেষ্টৰ লোক গোটেইবোৰ ওলাই আহিছে, কি ক'ব ছাৰ? এইটোতো আমি যেতিয়া আহিলে তেতিয়াও আমি ফৰেষ্ট ডিপাৰ্টমেণ্টক ফোন কৰিলে, কেতিয়া কৈ আমাৰ গাড়ী বেয়া হৈ যায়, কেতিয়া কৈছে আমাৰ মানুহ নাই,
আর এইবিলাক কয়ে থাকে ইহঁতর কিবা না কিবা একটা চাল উলাই আছে ইহঁতে মানে সেইটো আর আমার এইপিনে যে দুখিয়া মানুষবিলাক আমার মরি গেলেও আমার টেনশন নাই মানে ইহঁতে মানে এনেকুৱা করে আছে কি টাইমত নাহে আর হাতি আহি পিনে ঘর সর ভাঙি যায় যেতিয়া হাতিটো গুছি যায় তেতিয়া আহিলে তো কাম নহব এইটো সিস্টেম চলি আছে আমার এইটো ঘর টেলিফোন রেঞ্জারে ফোন করে গেলে হাতি নিয়ে খুব 15 দিলে সিমেন্টে মই আহিলো অহার পিছত সাহান সেন্ট্রাল যদি এভিডেন্স আর এক্সটার্নাল যদি এক্সামিনেশন করে গম পাবো প্রয়োজনীয় সন্দেহ করা হয়েছে প্রয়োজনীয় মানে বেয়া বস্তু পাওয়া সেটা সন্দেহ করা হয়েছে আর এটা আমি খুব প্রথম মানে ইন্টারনাল অর্গান এক্সামিন করে আছো অর্গান আমি কিছু কালেক্ট করি ফরেন্সিক সায়েন্স লেবরেটরি প্রথম গুহাটি তারপর ফাইনাল কনফার্মেশন যদি কজ অফ ডেথ বিষাক্ত খাদ্য সেৱন কৰি মৃত্যু বস্তু খাই মৰা বুলি অনুমান কৰা হৈছে এতিয়া যিহেতু ইয়াত ওচৰৰ বাগানখন আছে বাগানখনত বিভিন্ন সময়ত তেওঁলোকে বিভিন্ন ৰাসায়নিক দ্ৰব্য তেওঁলোকে দি থাকে তাৰ পৰা কিছু তেওঁৰ ক্ষতি হোৱা বুলি সন্দেহ কৰিব পাৰি নেকি সেইখিনিৰ পৰা কোনে কি দিছে সেইটোতো আমি গম নাপাওঁ কিন্তু যিটো আমি লোকখন মৰাৰ পিছত যিটো এক্সটাৰ্নেল এগ্ৰিমেণ্ট পাইছোঁ সেইটোৰ ওপৰত ভিত্তি কৰি বিষাক্ত বস্তু খাই মৰা বুলি অনুমান কৰা হৈছে ক'ত খাইছে কোনে দিছে সেইবিলাকতো আমি গম পোৱা নাই কিন্তু আসলে কেনে জাতৰ বিষাক্ত বস্তু খাইছে সেইটো ফৰেনচিক লেবৰেটৰীত ধৰা পৰিব যিটো ইণ্টাৰনেল অৰ্গেন কালেক্ট কৰিব চাম তাত ধৰা পৰিব দেখা গৈছে হাতীটোৰ কিন্তু দেহত বিভিন্ন ধৰণৰ আঘাতৰ চিন স্পষ্ট হৈ আছে তেওঁ সুৰতো দুই এদিনৰ এটা ঘাত স্পষ্টকৈ ভাহি উঠিছে সেনেকুৱা কিন্তু মেজৰ এক্সটাৰ্নেল ইঞ্জিনি মই দেখা নাই বাহিৰ এক্সটাৰ্নেল যিটো ইঞ্জিনি কিন্তু দেখা নাই যিটো সুৰৰ সেইবিলাক সেনেকৈ প্ৰাপ্তবয়স্কটো কিছুমান স্পট থাকে আৰু ৱাইল্ড লাইফ যিহেতু কিছুমান স্পট দেখা যায় কিন্তু এইবিলাক সেইবিলাক ইঞ্জিনিৰ কাৰণে মৰাৰ কাৰণ হ'ব নোৱাৰে দেখ বিভিন্ন ধৰণৰ দীৰ্ঘদিন ধৰি হাতীটোৱে বিশেষকৈ এই অঞ্চলসমূহত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল তাৰ পাছতে হাতীটোৰ কোনোভাৱে মৃত্যু আঁকোৱালি ল'বলগীয়া হ'ল অঁ সেইটোৱে হয়তো কোনোবাই এনেকুৱা ছাবষ্টেন্স দিব পাৰে এনে ধৰক দুদিনমান পূৰ্বে ইয়াত ফৰেষ্টৰ লোকে আহি হাতী খেদাবৰ বাবে তেওঁলোকে ফায়াৰিঙো কৰিছিলে গুলিৰ কোনো চিন নাই ইয়াত গুলি কৰা নাই খাদ্য বিষক্ৰিয়া হয় মৃত্যু এনেকুৱা অনুমান কৰিব পাৰি এটা ৰিপৰ্ট আপোনাৰ ফৰেন্সিকলৈ পঠিয়াইছে ফৰেন্সিকত আমি চেম্পল কালেক্ট কৰি পঠিয়াম কালিৰ ভিতৰত পিছত তাত এক্সামাইন কৰি তেওঁলোকে কনফাৰ্মেশ্যনটো দিব মানে কেনেধৰণৰ প্ৰয়োজন হৈছে দেখা যায় যে এই অঞ্চলসমূহত আচলতে হাতীৰ প্ৰায় মৃত্যু কোনোভাৱে মৃত্যু আঁকোৱালি ল'বলগীয়া হয় তেওঁলোকে বিশেষকৈ খাদ্য বিষক্ৰিয়া হয় তেওঁলোকৰ প্ৰায় মৃত্যু ঘটে কি ক'ব ৰাইজক আহ্বান কি জনাব আপুনি আচলতে যিটো হাতীৰ মানুহৰ সংঘাত সেইটো দীৰ্ঘদিনীয়া সংঘাত কিন্তু মানুহে হাতীৰ লগত সংঘাত নকৰি হাতী য'ত থাকে তাত মানুহে কষ্ট নবনায় হাতীৰ পৰা দূৰত থকাটো ভাল হাতীকো থাকিব লাগিব মানুহো থাকিব লাগিব কিন্তু এইবিলাক পাহাৰ অঞ্চলত যিহেতু হাতীহে বাসস্থান আছিল এটা সময়ত সেইটো মানুহে সচেতন হ'ব লাগিব আৰু ক্ষেত্ৰত চৰকাৰে হয়তো ব্যৱস্থা ল'ব